নমস্কার বন্ধু বান্ধৱীসকল, মই লৈ আহিছোঁ 15টা বিশেষভাৱে সাধাৰণ জ্ঞানৰ প্ৰশ্ন। সাধাৰণতে আমি যিবিলাক শুনি থাকোঁ সেইবিলাকৰ মাজৰে 15টা বিশেষভাৱে সাধাৰণ জ্ঞানৰ প্ৰশ্ন। বন্ধু বান্ধৱীসকল, যিসকল নতুনকৈ আজি মোৰ ভিডিঅ'টো চাবলৈ লৈছা, তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা, থেংক ইউ। তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, ৰিক্টাৰ স্কেলৰ সহায়ত কি জোখা হয়? উত্তৰটো ভূমিকম্পৰ প্ৰাবল্য। দুই নম্বৰ প্ৰশ্নটো হ'ল, শুকান বৰফৰ ৰাসায়নিক নাম কি? উত্তৰ, কাৰ্বন ডাই অক্সাইড গতা। তিনি নম্বৰ, মেনিনজাইটিছ ৰোগে মানুহৰ শৰীৰৰ কোন অংশৰ অনিষ্ট সাধন কৰে? উত্তৰটো হ'ল মগজু আৰু স্নায়ুৰজ্জু। চাৰি নম্বৰ প্ৰশ্নটো, প্ৰথম অসমীয়া বিজ্ঞান আলোচনী পশুপালনৰ সম্পাদক কোন? উত্তৰটো ডাক্তৰ কনক চন্দ্ৰ শৰ্মা। পাঁচ নম্বৰ, পা শব্দটো কি প্ৰতিযোগিতাত ব্যৱহাৰ হয়? উত্তৰ কুইজত। ছয় নম্বৰ, ট্ৰেকমা কি? উত্তৰ ক্লেমাইডিয়া ট্ৰেকমাটিছ নামৰ এবিধ অনুজীৱই সৃষ্টি কৰা চকুৰ ৰোগ। সাত নম্বৰ, গণিতাৰ নামৰ গ্ৰন্থৰ লিখক কোন? উত্তৰ গণিতজ্ঞ শ্ৰী ধৰ্চাৰ্য। আঠ নম্বৰ, ভিটামিন চিৰ আন এটা নাম কি? উত্তৰ এছৰবিক এচিড। ন নম্বৰ, মুম্বাইৰ ষ্টক এক্সচেঞ্জৰ বজাৰখনৰ নাম কি? উত্তৰ ডালাল ষ্ট্ৰীট। দহ নম্বৰ, ৰোমান লিপিত যিদৰে ভি আখৰটোৱে ফাইভ পাঁচ কমা পূৰণ আখৰটোৱে দহ বুজায়, তেনেদৰে ডি আখৰটোৱে কি? উত্তৰ পাঁচশ। নেক্সট এঘাৰ নম্বৰ, টেলিফোন ব্যৱস্থাত ব্যৱহৃত এছ টি ডি আৰু আই এছ ডিৰ অৰ্থ কি? উত্তৰ এছ টি ডি মানে ছাবস্ক্ৰাইবাৰ ট্ৰাং ডাইলিং আৰু আই এছ ডি মানে ইণ্টাৰনেশ্যনেল ছাবস্ক্ৰাইবাৰ ডাইলিং। পাৰ নম্বৰ, দৃষ্টিশক্তিহীনসকলৰ বাবে পঢ়িব আৰু লিখিব পৰা পদ্ধতিটোক কি বোলে? উত্তৰ ব্ৰেইলী পদ্ধতি। তেৰ নম্বৰ, অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল? উত্তৰ ইংৰাজী 1985 চনৰ 15 আগষ্ট তাৰিখে। চৈধ্য নম্বৰ, কাঠ পেঞ্চিলৰ ওপৰত লিখা আখৰ দুটাৰ অৰ্থ কি? উত্তৰ হাৰ্ট এণ্ড ব্লেক। নেক্সট 15 নম্বৰ প্ৰশ্ন, অশোক চক্ৰটোত মুঠতে কেইডাল কাটা থাকে? উত্তৰ 24ডাল। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বন্ধু বান্ধৱীসকল। তোমালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিবা।